গাঁৱৰ প্ৰৱেশপথত বেৰিকেড। সন্ধিয়া সময়ৰ পৰা যেন এটা লকডাউনৰ পৰিৱেশ সৃষ্টি হৈছে। চাৰিবেৰৰ ভিতৰত আবদ্ধ গাঁওবাসী, কোভিডৰ বিভীষিকাময় সময়ৰ দৰেই নিমাওমাও পৰিৱেশ। পিছে এইবাৰ লকডাউনৰ কাৰণ কৰোণা নহয়, জংঘল এৰি জনাঞ্চলত বন ৰজাৰ বিচৰণ। দুটা সপ্তাহত বন কৰ্মীসহ 5 জন আহত বাঘৰ আক্ৰমণত। ঠিকেই শুনিছে, ধিঙৰ 2খন গাঁৱত লকডাউন সদৃশ পৰিৱেশ। প্ৰৱেশ পথত বেৰিকেড, অচিনাক্ত লোকৰ প্ৰৱেশ নিষেধ। স্থানীয় বনকৰ্মীৰ ব্যৰ্থতাৰ পাছত চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা আহিছে বিশেষজ্ঞৰ দল। ড্ৰোনৰ সহায়ত বাঘৰ অৱস্থিতি ধৰা পেলোৱাৰ চেষ্টা। কেৱল শ্বিলঙেই নহয়, গাঁও 2খনলৈ আহিছে নগাঁও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিশেষ দলৰ লগতে অসম ৰাজ্যিক চিৰিয়াখানাৰো এটা দল। বাঘৰ আতংকত স্তব্ধ হৈ পৰিছে ধিঙৰ 8গাঁও আৰু ভকতগাঁৱৰ স্বাভাৱিক জনজীৱন। বিনা কাৰণত যাতে ঘৰৰ চাৰিবেৰৰ বাহিৰলৈ কোনো লোক ওলাই নাহে, তাৰ বাবে মাইকযোগে সতৰ্কবাণী ঘোষণা কৰাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। আমাৰ গাঁওখন এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। সন্ধিয়া সময়ৰ পৰা যেন এটা লকডাউনৰ পৰিৱেশ সৃষ্টি হৈছে। কোনো ওলাই আহিব পৰা নাই, নিজে নিজে যাতে বিনা কাৰণত কলৈকো ঘূৰি নুফুৰে, গতিকে তাৰ বাবে ব্যৱস্থা কৰিবৰ কাৰণে প্ৰশাসনৰ জৰিয়তে আমি মাইকযোগে বিভিন্ন গাঁৱত আমি এইটো ঘোষণা কৰা হৈছে। শ্বিলঙৰ পৰা অহা বিশেষ দলটোৱে ড্ৰোনৰ সহায় লৈছে যদিও ধৰা পৰা নাই বন ৰজাৰ অৱস্থিতি। যোৱাকালিৰ পৰা আকৌ সেই বাঘটো আহি আমাৰ 8গাঁৱত আহি স্থিতি দাবী লোৱাৰ পৰিলক্ষিত হৈছে। আমি সকলোৱে দেখিছোঁ, ইতিমধ্যে বন বিভাগে যোৱাকালিৰ পৰা অহৰহ প্ৰচেষ্টা চলাই আছে বাঘটো ক'ত আছে, কিন্তু যোৱাকালিৰ পৰা আজিলৈকে এই মুহূৰ্তলৈকে কিন্তু বাঘটো ক'ত আছে তাৰ কিন্তু কোনো ধৰণৰ স্থান নিৰ্ণয় কৰিব পৰা নাই, ক'ত আছে তেওঁ, ক'ত লুকাই আছে। বুধবাৰে নিশা আতংকৰ সৃষ্টি কৰা বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগে পিঞ্জৰাৰ ব্যৱস্থা কৰিছিল যদিও সেয়াও কামত নাহিল। পৰিণতিত 2খন গাঁৱতেই এতিয়াও বনৰজাৰ বিচৰণক লৈ বিৰাজ কৰিছে নিমাওমাও পৰিৱেশে। বাঘৰ আতংকৰ বাবেই কৃষি কৰ্মৰ বাবে পথাৰলৈও যাব পৰা নাই কৃষক। যিহেতু এইটো খেতি পথাৰৰ ছিজন, গতিকে এই ছিজনত মানুহবিলাক পথাৰলৈ যাব পৰা নাই, খেতি পথাৰৰ কাম আগবাঢ়িব পৰা নাই, ঘৰতে যেন আবদ্ধ হ'বলগীয়া হৈছে, নিমাওমাও এটা পৰিৱেশ সৃষ্টি হৈছে। যে বন কৰ্মীসহ এই পৰ্যন্ত বিগত 2টা সপ্তাহত 5জনকৈ লোকক আক্ৰমণ কৰিছে প্ৰকাণ্ড বাঘটোৱে, এই আতংকৰ অৱসান কেতিয়া ঘটে তাৰ উত্তৰ এই মুহূৰ্তত হয়তো বনকৰ্মীৰ লগতে বিশেষজ্ঞৰ ওচৰতো নাই। বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।